নমস্কার সকলোলৈকে আজি মই আপোনালোকৰ আগত আলোচনা কৰিম সফোক্লিছৰ গ্ৰীচ দেশৰ এখন বিখ্যাত নাটক ৰজা ইডিপাছ আৰু এই ৰজা ইডিপাছ নামৰ গ্ৰন্থখন অসমীয়ালৈ অনুবাদ কৰিছে ভবেন দাসে গতিকে এই গ্ৰন্থখন বহু পুৰণি 2000 চনত প্ৰথম প্ৰকাশ পাইছিল 1 জানুৱাৰী তাৰিখে আৰু এই গ্ৰন্থখন হৈছে গ্ৰীক ট্ৰেজেডি গ্ৰন্থ আৰু এই গ্ৰীক ট্ৰেজেডি যিখন সফোক্লিছৰ অসমীয়া অনুবাদ নাটক ইয়াৰ বিষয়বস্তু সম্পৰ্কে আমি আপোনালোকৰ আগত আজি আলোচনা কৰিবলৈ ওলাইছো গতিকে বলক আমি ভিডিঅটো আৰম্ভ কৰো নাটকখনৰ ভিতৰলৈ যোৱাৰ আগতে আমি জানিব লাগিব সফোক্লিছৰ বিষয়ে তেন্তে সফোক্লিছৰ বিষয়ে আমি অলপ জানি লওঁ আহকচোন সফোক্লিছ গ্ৰীচ দেশৰ এগৰাকী বিখ্যাত নাট্যকাৰ সফোক্লিছৰ জন্ম হৈছিল খ্ৰীষ্টপূৰ্ব 495 এথেন্সৰ ওচৰৰ কুলুনাছত দেউতাকৰ নাম আছিল সফিলাছ তেওঁ আছিল এথেন্সৰ মৌমাখি অৰ্থাৎ এথেন্সক তেওঁ মৌমাখি বুলি কোৱা হয় তেওঁৰ নাটকত জীৱনৰ এক প্ৰশান্তময় ধীৰ ৰূপ ফুটি উঠিছে 15 বছৰ বয়সতে সফোক্লিছে চেলমিছৰ বিজয় উৎসৱত কুৰাছ গায়ক দলৰ নেতৃত্ব অৰ্জন কৰিবলৈ সক্ষম হয় সফোক্লিছে তেওঁৰ নাটকত তৃতীয় অভিনেতা কল্পনা কৰি স্থায়ী কৰিলে সফোক্লিছে 123খন নাটক ৰচনা কৰে যদিও তাৰে মাত্ৰ 7খন পূৰ্ণাংগ নাটকহে আমি দেখিবলৈ পাওঁ সেইকেইখন হৈছে এজাক্স এণ্টিগন ট্ৰেকিনিয়ে ইলেক্ট্ৰা ফিলোপেটিছ ইডিপাছ ট্ৰায়নাছ ইডিপাছ কলোনিয়াছ সফোক্লিছে এজন মহান শিল্পী সেই কথা তেওঁৰ নাটক পঢ়িলেই উপলব্ধি কৰিব পাৰি সফোক্লিছ বিশ্বৰ প্ৰথম নাট্যকাৰ যিজনৰ লেখনিয়ে নাটকৰ কাহিনী ক্ৰিয়া আৰু চৰিত্ৰৰ সম্বন্ধক নিকটকপীয়া কৰিছিল প্ৰকৃতি বন্দনা মানৱ জীৱনৰ প্ৰশান্ত ৰূপ গভীৰ দুখ আদি তেখেতে খুব কটিত্ৰৰে পৰিচয় দিছে সফোক্লিছে ৰজা ইডিপাছ ট্ৰেজেডি ৰচনা কৰাৰ আগতে ইডিপাছৰ কাহিনীটো গ্ৰীচত প্ৰচলিত আছিল বুলি পোৱা যায় ৰজা ইডিপাছ এক গ্ৰীক ট্ৰেজেডি আৰু এই গ্ৰীক ট্ৰেজেডিয়ে ক'ব খোজে যে হাঁহি মানুহৰ জীৱনৰ কেতিয়াও লগৰীয়া নহয় মানুহৰ চিৰন্তন লগ মাথোন চকুৰ লোটকহে এতিয়া আহোঁ আমি সফোক্লিছৰ অসমীয়া অনুবাদ ভবেন দাসৰ ৰজা ইডিপাছ নাটকখনলৈ নাটকখন আৰম্ভ হৈছে খুব আকস্মিকভাৱে আৰু এই আকস্মিকতাত সন্নিৱিষ্ট হৈ আছে ভয় আৰু সংশয়ভাৱ আৰু এই আৰ্তনাটোৱেই এটা ইডিপাছ নাটকৰ নাট্যশ্লেষ অবিৰতভাৱে লাখুটিৰে খট খট শব্দ কৰি ৰাজপথেৰে সেয়া কোন যায় ইডিপাছ ৰজা ইডিপাছ অন্ধ ইডিপাছ ভিক্ষাৰী ইডিপাছ ভাগ্য বিপৰ্যস্য ইডিপাছ অভিশপ্ত ইডিপাছ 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 আৰম্ভণিৰ এই ভয় আৰু আতংকই ক্ৰমশ উৎকণ্ঠা বৃদ্ধি কৰি নি আছে আৰু শেষত এক গভীৰ কাৰুণ্য উৎকণ্ঠাৰো উৰ পৰিছে আৰু কাহিনীটো অন্ত হৈছে ট্ৰেজেডি নাটকত নায়কে সৎ চিন্তাৰে কৰা কামৰ মাজেদি যে জীৱনলৈ কাৰুণ্য মাতি আনে এইষাৰ কথাকে দেখুওৱা হৈছে ইডিপাছ সৎ চিন্তা সৎ স্বভাৱ আৰু প্ৰজাবৎসল স্বভাৱৰ অধিকাৰী আছিল ৰজাৰ দায়িত্ব আৰু কৰ্তব্য প্ৰজাৰ দুখ মোচন কৰি প্ৰজাক শান্তিত ৰখা কিন্তু নিয়তিৰ যে কি নিৰ্মম পৰিহাস আনৰ কল্যাণ সাধিবলৈ গৈ ক'ব নোৱাৰাকৈয়ে নিজৰ দুৰ্বহ বেদনাৰ বোজাক আহ্বান কৰিব লগা হয় ৰজা ইডিপাছে ই এক জীৱনৰ সত্য আৰু এই সত্যটোৱেই জীৱনৰ ট্ৰেজেডি আশা আৰু নিৰাশাৰ জীৱন স্বপ্নৰ আনন্দ আৰু স্বপ্নভংগৰ বেদনাৰ মাজেদিয়ে ৰজা ইডিপাছৰ ট্ৰেজিক কাহিনী গতিশীলতা বৃদ্ধি পাইছে থিপছ ৰাজ্যৰ ৰজা লায়ুছক যেন জ্যোতিষীয়ে মৃত্যুতকৈও এক নিষ্ঠুৰ ভৱিষ্যৎবাণী শুনালে যি বাণীয়ে ৰজা লায়ুছক অশান্ত আৰু শংকিত কৰি তুলিছে
जी शिशुर पृथ्वी दर्शन कारण आपुनी शिशुए हम आपनर हत्याकारी और तार मातृ हम तार जौन जीवन सज्जा संगिनी। ज्योतिषी ए बाणी लायुसर जीवन अमा निशा नमाय आनिले। सैहे क्या है दैववाणी कक कि कर्तव्यर निर्देश दिए कुने जाने कुने जाने कि महत् त्यागेरे कुने चरम दुर्भोग भुगिबले उलाइछे कुनो सज्जात हुई थका पूर्ण गर्भवती रानी जुकास्ता गभीर निद्रात आनदिना हुआ हले मरणते सुमारे उपसाय पेलालेहेतेन किन्तु आजि जुकास्तार पिने भीति विह्वलतारे निरीक्षण करिबलगा हैछे। रजा भविष्य पटर पर रक्षा पा गर्भत थका सन्तानटी हत्या कर कथा भाविले किन्तु जुकास्ता तार प्रेमिका तेउटो कोनो दुख नाय तेन्ते ए निष्पाप तेउटागराकीक हत्या करे केनेकै। सैहे रजाय प्रण करिले जे जेतिया सन्तानटो जन्म हब तेतिया हत्या करा हब। समय आहिल किन्तु शिशुएटी कोनखन हातेरे निजे हत्या करिब सैहे घोड़ार रखियाजनक हत्या करिबर बाबे आदेश दिले आरो हेइ सन्तानटी हल रजा इडिपास। इडिपास डांगर हल करिन्थर तुलनिया पितृमातृ सेहेरार लगत निमिलार बाबे ज्योतिषी काख लले रजा इडिपासे तातो हेइ भविष्यवाणीके शुनाले निजर भविष्यतर चरम कलंकर परा हात हारिबलै थिप्स देशर फाले रजा इडिपासे ढापलि मेलिले। ताते बाटत रजा लायुसर लगत बात भेटा भेटी लायुसर प्राण जाय अर्थात रजा इडिपासे निजर पितृक हत्या करे किन्तु कब नारे जे हेया निजर पितृ। हेइ समय थिप्स राज्यत स्प्रिंस नामर राज्यके थिप्सबासीक एटा हाथर सुधिछिल कि जंतुए पुआ बेला चारिटा भरीरे आबेली दुटा आरु सन्ध्या तिनिटा भरीरे खोजकाढ़े आरु जिये स्प्रिंसर उत्तर दिब नोवारिछिल ताके भक्षण करिछिल। स्प्रिंस होइछे इगलर पाखी सिंहर देह आरु हापर नेसजुक्त एक नारी मूर्ति। रानी जुकास्था आरु देवर क्रियोने एनाउन्स करिले जे जिये स्प्रिंसर उत्तर दिब पारिब तेउ थिप्स राज्यर रजा पता हब आरु रानीये स्वामी रूपे तेउ ग्रहण करिब। केइबादिनो भबार पिछत रजा इडिपासे उत्तर दिले जे इयार माथु एटा उत्तर हब हेइ उत्तरटोए हब मानु कारण मानुहे जन्म हुई चारिटा भरी अर्थात हात दुखनर सैते आरु डेका बयसत दुटा भरी आरु बुढ़ा बयसत लाखुटी डालर सैते तिनिटा भरीरे खोजकाढ़े। तेतियाइ रजा इडिपासे जुकास्ताक अर्थात निजर माकक रानी रूपे ग्रहण करे। केइदिनमान जोवार पाछत थिप्स राज्यत महामारी रूपे धारण करिले। पथारत शस्य शुकाय गैछे गछर गुटि कुमलिया अवस्थाते जहि गैछे प्रसव बेदनत भोगा मातृये सन्तान जन्म दिबलै असमर्थ हैछे। दिने दिने मानु मृत्युमुखत परिब धरिछे केउ फाले हाहाकार अवस्था। प्रजाबर्गर एइ दुरवस्थार हेतु देवतार मंदिर फबियासर ऊसरलै पठियाले तार पुरा प्रकाश करिले जे एइ ठाइत एजन पापी आछे जिये रजा लायुसक हत्या करि एइ ठाइते समर्पण करि आछे तेउक बाचि उलियाब पारिलेहे एइ समस्यार पुरा समाधान पाब अर्थात मुक्ति पाब। रजा इडिपासे हेइ हत्याकारीजनक बाचि उलियाबलै बहुत कष्ट करिले किन्तु विफल हो पुनर फबियासर ऊसरलै गल आरु फबियासे कले जे रजाय अतदिने जाक विचारि आछे सेइजन आन कोनो नहय रजा इडिपास निजे। इडिपासे भाविले क्रियोने ज्योतिषीक हात करि लुवा बुलि भाबि खरजन्त करिछे সেইকাৰণে ইডিপাছে জ্যোতিষীক বন্দী কৰাৰ ভাবুকি দিলে কিন্তু জ্যোতিষীৰ বাক্য কাঢ়ৰ দৰে সেয়া তেওঁ জানিছিল
আৰু নিজৰ জন্ম বৃত্তান্ত আৰু ৰজা লায়ুস দেখিবলৈ কেনেকুৱা আছিল, ক'ত হত্যা কৰা হৈছে আদি নানা কথাবোৰ বিশ্লেষণ কৰিবলৈ ধৰিলে। শেষত ঘোঁৰাৰখীয়াজনে কেনেকৈ কৰিন্থ ৰজা পলিবাসক সন্তানটি দিছিল, পলিবাস যে নিজৰ পিতৃ নহয় সেয়া প্ৰমাণ হ'ল। ৰাণী জোকাস্তাই এই কথা জানিব পাৰি ফাঁচী কাঠত ওলমিল আৰু ৰজা এডিপাছে নিজৰ চকুত খোজ মাৰি ল'লে আৰু চিঞৰিলে, অন্ধকাৰ হৈ যা, তই যি দেখিব নালাগিছিল সেয়া দেখিলি। অন্ধ অৱস্থাত ইডিপাছ ওলাই আহিল আৰু তেওঁক দেখি কোৰাছে, ও দুৰ্ভগীয়া ইডিপাছ, তোমাক এনে নিষ্ঠুৰ অৱস্থালৈ কিহে লৈ গ'ল বুলি চিঞৰি উঠিল। ইডিপাছে ক্ৰিয়নক নিজৰ ছোৱালী দুজনীৰ দায়িত্ব প্ৰদান কৰি নিৰ্বাসনৰ আদেশ বিচাৰিলে। অন্ধ চকুৰে তেওঁ অনুভৱ কৰিলে সকলোপিনে এতিয়া এন্ধাৰ, সকলো এন্ধাৰত বিলীন হৈ গ'ল। ইতিহাসৰ এজন ট্ৰেজেডি নায়ক দীন দৰিদ্ৰ অন্ধ মগনীয়াৰ দৰে লাখুটি সাৰথি কৰি আগুৱাই গৈছে। কিমান দূৰ ইডিপাছেও নাজানে, কেৱল শুনিবলৈ পালে খট খট বনৰীয়া বতাহত ভাহি অহা লাখুটিৰ ধ্বনি, আৰু সেয়ে হ'ব তেওঁৰ মৃত্যুসংগী। তাৰপাছত নাটকৰ সামৰণিত কোৰাছে ক'লে, থিপ্ছবাসী চাওক, এইজন ৰজা ইডিপাছ, এদিন তেওঁ আছিল সৰ্বশক্তিমান ৰজা ইডিপাছ। স্প্ৰিংছৰ হাতৰ উত্তৰ দিবলৈ তেওঁ সক্ষম হৈছিল, সৌভাগ্যই তেওঁক আঁকোৱালি মূৰৰ ওপৰলৈ তুলি লৈছিল। সমগ্ৰ থিপ্ছবাসীয়ে তেওঁৰ সৌভাগ্যক ঈৰ্ষা কৰিছিল, নিজৰ পিতৃক হত্যাৰ ভয়ত পলাই ফুৰিছিল যদিও বিপদৰ ধুমুহাত তেওঁ লুণ্ঠিত হৈ পৰিল। সেয়েহে কোৱা হয় মানুহ মৰণশীল, ভাগ্য মানুহক কোনফালে টানি নিয়ে ক'ব নোৱাৰি। মাথো সেই দিনটো সকলোৱে অতিক্ৰম কৰিব লাগিব আৰু বিনা দুখে জীৱনৰ শেষ সীমা পাৰ নোহোৱালৈকে কোনো মানুহৰ সুখৰ কথা ক'ব নোৱাৰিব। ইমানতে নাটকখনৰ সামৰণি পৰিছে। ধন্যবাদ।